बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। नमस्कार, यह दूसरा खंगवा स्टूडियो पर अस्पताल गोस्वामी। চলিত বিশ্বকাপত ভাৰতৰ জয়ৰ ধাৰা অব্যাহত। দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 243 ৰাণত জয়ী হল ভাৰত। অষ্টমখন মেচতো টীম ইণ্ডিয়াৰ জয়লাভ। মেন ইন ব্লুৰ বেটিং বলিং বিক্ৰমত বিধ্বস্ত দক্ষিণ আফ্ৰিকা। জন্মদিনৰ দিনা ইণ্ডিয়া ক্ৰিকেটত 49 শতকেৰে বিৰাট কোহলিৰ অভিলেখ। শচীন টেণ্ডুলকাৰকে ধৰি অনুৰাগীয়ে শুভেচ্ছাৰে উপচালে কোহলি। মিয়া বিতৰ্কক কেন্দ্ৰ কৰি ৰাজ্যত সাম্প্ৰদায়িকতাৰ বিষ বাষ্প। আজমলৰ কটাক্ষ কৰিবলৈ গৈ নামঘৰীয়াক ধৰ্ষণকাৰী সজালে কংগ্ৰেছী বিধায়কে। মিয়াৰ বিৰুদ্ধে কৰ্মসংস্কৃতিৰে যুদ্ধ ঘোষণা মন্ত্ৰী। নিৰ্বাচন চমু চপাৰ লগে লগে কংগ্ৰেছ AODFৰ বাকযুদ্ধ তুংগত। আজমলৰ মন্তব্যক মুখ্যমন্ত্ৰীৰ প্ৰশংসাৰ পিছতেই আজমলক নৰাধম আখ্যা ভূপেন বৰাৰ। দুখীয়া কংগ্ৰেছক প্ৰয়োজনত কিনি লম বুলি হুংকাৰ আজমলৰ। বিশ্বৰ ভিতৰতে সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে পৰিগণিত হ'ল নতুন দিল্লী। বিশ্বৰ 10খন সৰ্বাধিক প্ৰদূষিত চহৰৰ ভিতৰত দিল্লী, কলকাতা, মুম্বাই। 10 নৱেম্বৰলৈ দিল্লীত বিদ্যালয় বন্ধ। তিনিচুকীয়াৰ মাকুমৰ ইমাম হত্যাকাৰীক গ্ৰেপ্তাৰ। প্ৰত্যক্ষদৰ্শী ইব্ৰাহিম আহমেদে হত্যা কৰিছিল ইমামজনক। হত্যাকাণ্ড সংঘটিত কৰি অন্য ৰূপ দিব বিচাৰিছিল হত্যাকাৰীয়ে। আৰক্ষীৰ জেৰাত হত্যাৰ কথা স্বীকাৰ। মাকুমৰ কলাবাৰীস্থিত মছজিদত সংঘটিত হৈছিল হত্যাকাণ্ড। মছজিদৰ ইমাম তেজিবুৰ ইছলামক ডিঙি ৰেপি হত্যা। দেওবাৰে পুৱা আজান দিবলৈ মছজিদলৈ আহিছিল ইমাম। আজান দিয়াৰ পিছতেই পিছফালৰ পৰা হত্যা কৰা হ'ল। নিহত ইমামৰ ঘৰ হ'ল বিহাৰত। মীনা মুণ্ডা কাণ্ডৰ চীন ৰিক্ৰিয়েশ্যন। চানমাৰী আৰক্ষীৰ অভিযুক্ত দিনেশ আগৰৱালাক চানমাৰী আৰক্ষীৰ জেৰা। দুঘণ্টা জেৰাৰ অন্তত যাবলৈ দিলে দিনেশ আগৰৱালাক। ঘটনা সন্দৰ্ভত দুখন থানাত দুখনকৈ এজাহাৰ দাখিল। 1 ছেপ্টেম্বৰত ৰহস্যজনকভাৱে মৃত্যু হৈছিল মীনা মুণ্ডাৰ। অট্টালিকাৰ পৰা মৃত্যু হৈছিল বন কৰা কিশোৰী মীনা মুণ্ডাৰ। শিলপুখুৰীৰ প্ৰকৃতিছ নিবাসত সংঘটিত হৈছিল এই ঘটনা। ঘৰৰ গৰাকীয়ে বন কৰা কিশোৰীগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে। দিনেশ আগৰৱালাৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ। বন কৰা কিশোৰীক শাৰীৰিক মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ। পৰিয়ালক ফোনযোগে জনাইছিল ভুক্তভোগী কিশোৰীগৰাকীয়ে। কিশোৰীগৰাকীক পৰিয়ালৰে যোগাযোগ ৰাখিবলৈ দিয়া নাছিল গৰাকীয়ে। কিশোৰীগৰাকীৰ শেষকৃত্য গুৱাহাটীত গোপনে কৰাৰ পৰিকল্পনা কৰিছিল দিনেশ আগৰৱালে। মহানগৰীৰ লালুং গাঁৱত ব্লেডমেনৰ সন্ত্ৰাস। ব্লেডেৰে ডিঙি কাটি আক্ৰমণ এজন চালকক। অচিনাক্ত দুৰ্বৃত্তই কাজিয়া কৰি হত্যাৰ চেষ্টা কৰে শুভম সিং নামৰ ট্ৰাক চালকজনক। লালুং গাঁৱৰ জি জি পাৰ্কিঙৰ সমীপত সংঘটিত হ'ল এই ঘটনা। শুভম সিং উপস্থিত গড়চুক আৰক্ষী থানা। ব্যক্তিগত সহায়কৰ অভিযোগ খণ্ডন আপৰ পাৰিষদ মাছুমা বেগমৰ। ব্যক্তিগত সহায়ক মনোৱাৰা বেগমে পাৰিষদগৰাকীৰ বিৰুদ্ধে উত্থাপন কৰিছিল দুৰ্নীতিৰ অভিযোগ। মনোৱাৰা বেগমক ব্যক্তিগত সহায়ক হিচাপে নিযুক্তি দিয়া নাছিল বুলি উল্লেখ কৰিছে মাছুমা বেগমে। ইতিমধ্যে আৰক্ষীয়ে ভাষ্য সংগ্ৰহ কৰিছে মাছুমা বেগমৰ। মনোৱাৰা বেগম কৰ্মী হিচাপে আছিল। কোনো ধৰণৰ টকা দিয়া হোৱা নাই। ধন সংগ্ৰহ কৰাৰ বাবে অব্যাহতি দিয়া হৈছিল মনোৱাৰা বেগমক। কামাৰ হাতত আৰক্ষীৰ এনকাউণ্টাৰ। আৰক্ষী বাধা নেওচি পলাবলৈ চেষ্টা কৰোঁতে গৰু সৰবৰাহকাৰী লৈ আৰক্ষীৰ গুলীচালনা। গুলীবিদ্ধ এটা চোৰাং গৰু সৰবৰাহকাৰী, এখন বলেৰো আৰু এখন ৱেগনাৰ বাহনো জব্দ। আটক কৰা হৈছে দুটাকৈ গৰু সৰবৰাহকাৰী। আটকাধীন লোক দুজন হৈছে মিজানুৰ ৰহমান আৰু চাহাবাৰ প্ৰামাণিক। আৰক্ষীৰ বাধা নেওচি পলাবলৈ চেষ্টা কৰোঁতে গুলী, বলেৰো, পিকআপৰ পৰা 8টাকৈ গৰু জব্দ। কমলপুৰত শনিবাৰে নিশা তীব্ৰ উত্তেজনা। অসামৰিক পোছাকত অহা আৰক্ষীৰ গাড়ীত দুৰ্বৃত্তৰ আক্ৰমণ। আৰক্ষীৰ দলটোৰ কনিষ্টবল আহত। ৰঙিয়াৰ ভাৰপ্ৰাপ্ত বিষয়া ভাস্কৰ মল্ল বৰুৱা ঘটিয়াল একাংশ। ৰঙিয়া আৰক্ষী থানাৰ অচি বুলি পৰিচয় দিয়াৰ পিছতো আক্ৰমণ একাংশৰ। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কামৰূপৰ কমলপুৰত বাইহাটা থানাকে ধৰি কেইবাখনো থানাৰ আৰক্ষী মোতায়ন। উল্লেখযোগ্য যে ৰঙিয়াৰ সুৰা বিপণীত সঘনাই সংঘটিত হোৱা চুৰি কাৰ্য সন্দৰ্ভত ৰঙিয়া আৰক্ষীয়ে চলোৱা এক অভিযানৰ সময়ছোৱাতেই এজন লোকক আটক কৰাক লৈ সৃষ্টি হৈছে পৰিস্থিতিৰ। আলফা স্বাধীনৰ সদস্যৰ আত্মসমৰ্পণ। নাহৰকটীয়াৰ জয়পুৰ সেনা ছাউনীত আত্মসমৰ্পণ। মাধৱ চেতিয়া ওৰফে সুৰজ অসমৰ আত্মসমৰ্পণ। এটা হেণ্ড গ্ৰেনেডসহ আত্মসমৰ্পণ সদস্যজনৰ। 2021 চনত আলফা স্বাধীনৰ যোগদান সুৰজ অসমৰ। সুৰজ অসমৰ ঘৰ হ'ল শিৱসাগৰ দিচাংমুখ। দেওবাৰে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুদিন। ৰাজ্যজুৰি উদযাপন সুধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী। ভাৰতৰত্ন শিল্পীগৰাকীৰ গীতে মাতে মুখৰিত সমগ্ৰ ৰাজ্য। ৰাজ্য প্ৰান্তে প্ৰান্তে মৃত্যুবাৰ্ষিকীৰ ব্যাপক কাৰ্যসূচী। দুদিনীয়া ভ্ৰমণ সামৰি দেওবাৰে অসম এৰিব ভূটানৰ ৰজাই। পুৱা 10 বজাত কাজিৰঙা এৰে ভূটানৰ ৰজা জিগমে খেছৰ নামগিয়াল ৱাংচুকে। কাজিৰঙাৰ পৰা পোনে পোনে যোৰহাট বিমানবন্দৰত উপস্থিত হয় ৱাংচুক আৰু তাৰ পৰাই দিল্লীলৈ উৰা মাৰিব ভূটানৰ ৰজা। দীপাৱলী উপলক্ষে লঘু উদ্যোগ ভাৰতীৰ উদ্যোগিক মেলাৰ শুভাৰম্ভ। গুৱাহাটীৰ জু ৰোডৰ বৃন্দাবন গাৰ্ডেনত দুদিনীয়াকৈ লঘু উদ্যোগ ভাৰতীৰ উদ্যোগত উদ্যোগিক মেলা। উদ্যোগিক মেলাৰ লগতে মাটিৰ চাকি বিতৰণ আৰু বিক্ৰী কেন্দ্ৰ মুকলি কৰা হয়।
নির্ধারিত দিনের এদিন পূর্বে মিজোরামত নির্বাচনী প্রচারের অন্ত। 5 নভেম্বর দেওবারের বাবে শনিবারে সামরিলে নির্বাচনী প্রচার। 7 নভেম্বর পাহাড়িয়া রাজ্যখন অনুষ্ঠিত হব ভোটযুদ্ধ। মিজোরাম এরিলে কিরেণ রিজিজুয়ে আনুষ্ঠানিকভাবে দেওবারে বিয়লি 4 বজাত সমাপ্ত মিজোরামের নির্বাচনী প্রচার। দেড় মাহ ধরে মিজোরামত বিজেপির নির্বাচনী তত্ত্বাবধায়ক হিসাবে কার্যনির্বাহ করে দিল্লী উপতি কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজু। বুঢ়াজাপুর অভয়ারণ্যত পুনের বেদখলকারী দুরাত্ম। বেদখলকারীর আক্রমণত আহত হল বনরক্ষী। আড়ি মারি বন শিবির এলাকাত আক্রমণ। বেদখলমুক্ত করবলে গিয়ে আক্রমণের সম্মুখীন হল বনকর্মী। আহত বনকর্মীজন হেমন্ত সাংমাই দগাঁও প্রাথমিক স্বাস্থ্য কেন্দ্রত ভর্তি। বনকর্মীজনক মাতাবরের নেতৃত্বত অরণ্যর ভূমি দখল একাংশর। পোহরলৈ আমদাদুল হত্যাকাণ্ডর সঞ্চালকর তথ্য। হত্যার পূর্বে আমদাদুলের সঙ্গে আহার গ্রহণ করেছিল ঘাতকে। ভাত খাই থাকার সময়তে ডারে ডিঙিত ঘপিয়াইছিল আমদাদুলক। ডারে ঘপিয়ার সময়তে আমদাদুলের ডিঙিরে ওলাই আসছিল ভাত। ডারে ঘপিয়া বস্তাত ভরাই লই গেছিল আমদাদুলক। বস্তার ভিতরতে মৃত্যু হয়েছিল আমদাদুলের। অক্সিজেনের অভাবত বস্তার ভিতরতে মৃত্যু হয়েছিল আমদাদুলের। আমদাদুলের পোস্টমর্টেম রিপোর্টত ভয়ঙ্কর তথ্য। সানমারী আরক্ষীর হাতত আমদাদুলের পোস্টমর্টেম রিপোর্ট। বরপেটা জেলার হাউলীত বৃহৎ পরিমাণের ড্রাগস জব্দ। এখন মালবাহী ম্যাজিক বাহনত সরবরাহ করেছিল ড্রাগস। আরক্ষীর অভিযানত জব্দ 4টাকৈ সাবোনের বাকসত সরবরাহ করা ড্রাগস। আরক্ষী আটক করেছে হানিফ আলী আর রফিকুল ইসলাম নামের দুটাকৈ সরবরাহকারী। তামুলপুর রাইজে হাতে লুটাই ধরে আরক্ষী গতালে ড্রাগস সরবরাহকারী। 5টাকৈ কন্টেইনার সহ দুটাকৈ ইঞ্জেকশন উদ্ধার করে রাইজে। গৌতম রাভা নামের সরবরাহকারীটিক আটক করে রাইজে চমজাই দিয়ে তামুলপুর আরক্ষী। রেলনগরী লামডিঙত ধারাবাহিকভাবে বৃদ্ধি পাইছে চোরার লুটপাট। লামডিঙর শান্তিপাড়া অঞ্চলের অমিত কুমারের ঘর চোরে চলায় লুটপাট। ঘরত কোনো নথকা সুযোগ লো দুয়ার ভাঙি প্রবেশ করে লুটি নিয়ে প্রায় লক্ষাধিক টাকার সা সম্পত্তি। মরিগাঁও জেলার উদুবাড়ীত 4 সন্তানের মাতৃ রহস্যজনক মৃত্যু। মহিলাগুলির মৃত্যুর পিছতে পলায়ন করেছে স্বামী আসাদ আলিয়ে। স্থানীয় লোকে সন্দেহ করেছে যে স্বামী আসাদ আলিয়ে হত্যা করেছে পত্নী জরিনা খাতুনক। আসাদর সন্ধানত আরক্ষীর অভিযান। হাজুত গাঞ্জার বিরুদ্ধে আরক্ষীর অভিযান। কুখ্যাত গাঞ্জা মাফিয়া আকবর আলীক গ্রেপ্তার। হাজু আরক্ষীয়ে উখুরার পর আটক করেছে আকবরক। লগতে আকবর আলীর ঘর চৌহদত গাত খান্দিত পুতি থাকা অবস্থায় উদ্ধার করে 20 কেজি গাঞ্জা। রাজপথত গাখীরের নই বইছে। বিনামূলীয় গাখীর সম্মুখত পায় বাল্টিরে কহিয়াইছে সকলে। উত্তর গুয়াহাটী গৌরীপুরত শনিবারে নিশা সংঘটিত হয় এক দুর্ঘটনা। গাখীর কহিয়াই নিয়া টেঙ্কার বাগরি পরিল দখাওত। গুয়াহাটী রেলওয়ে স্টেশনের পর উত্তর গুয়াহাটীলৈ কহিয়াই নিছিল গাখীর। ঢেকিয়াজুড়ি বেহেরগাঁওত ভয়ঙ্কর পথ দুর্ঘটনা। শইকীয়া চুবুরীর 15 নং ঘাইপথত দুর্ঘটনা। তীব্রবেগী ট্রাক চারিচকীয়া বাহন দুর্ঘটনাগ্রস্ত। দুর্ঘটনাত তিতাতে 3জনের মৃত্যু। তিনিচুকীয়াৰ পৰা পানেৰী অভিমুখী আছিল চারিচকীয়া বাহনখন। জ্যোতিষ বাৰিক আৰু পূজা চবৰৰ মৃত্যু। চিনাক্ত হোৱা নাই মৃত আঞ্জনৰ পৰিচয়। গুৰুতৰভাৱে আহত আন 4গৰাকী লোক। আহতসকলক TNCHক প্ৰেৰণ। চতিয়াৰ ফুকাবাহ পথ দুৰ্ঘটনাত নিহত হয় এটি শিশু। গেৰেকীৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত মাৰুতি চুইফ্ট বাহনে নিয়ন্ত্ৰণ হেৰুৱাই পদপথত থকা এখন দোকানত সোমাই যোৱাৰ ফলতে মৃত্যু হয় শিশুটিৰ। পঞ্চমতত বিলীন হল ৰহাৰ প্ৰাক্তন বিধায়ক ডিম্বেশ্বৰ দাসৰ নশ্বৰ দেহ। শনিবাৰে নিশা GMCHত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন বিধায়কজনে। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল প্ৰাক্তন বিধায়কজন। মৃত্যুৰ সময়ত বয়স আছিল 71 বছৰ। জালুকবাৰীৰ সুধাকণ্ঠৰ সমাধিত আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচী। দীঘলী পুখুৰী পাৰত বাছু উদ্যোগত আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। বিয়লি 5 বজাত দীঘলী পুখুৰী পাৰত 10,000 বন্তি প্ৰজ্বলনৰ ব্যৱস্থা। দীঘলী পুখুৰী পাৰত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন। আছুৰ মুখ্য উপদেষ্টা সমুজল ভট্টাচাৰ্যৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি পূৰ্বৰ পৰা কৰি অহা 7টাকৈ দাবী পুনৰ উত্থাপন কৰে। পাঠ্যপুথিত সুধাকণ্ঠৰ সৃষ্টি ৰাজ্য অন্তৰ্ভুক্ত কৰা। সুধাকণ্ঠৰ নামত বিশ্ববিদ্যালয়ত আসন প্ৰতিষ্ঠা কৰা। সুধাকণ্ঠৰ নামত গৱেষণা প্ৰতিষ্ঠান নিৰ্মাণ কৰা। গুৱাহাটী ৰেলৱে ষ্টেচন আৰু টাৰ্মিনেল ভূপেন হাজৰিকাৰ নামত কৰা। সাংস্কৃতিক ৰেল আৰম্ভ কৰাৰ দাবী চৰকাৰক। সমাধি ক্ষেত্ৰত ঠাই বহল কৰাৰ দাবী। তেজপুৰ গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আসন প্ৰতিষ্ঠা কৰাৰ কথা কৈ চৰকাৰে কাৰ্যকৰী কৰা নাই। শিৱসাগৰ দিচাংমুখত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী উদযাপন। অসম সাহিত্য সভাই কেন্দ্ৰীয়ভাৱে উদযাপন কৰিছে ভূপেন দাৰ মৃত্যুবাৰ্ষিকী। দিচাংমুখৰ গণশিল্পী বিক্ৰম সিং য়েইন সমন্বয় ক্ষেত্ৰত পতাকা উত্তোলন কৰে জিলা সাহিত্য সভাৰ সভানেত্ৰী ডক্টৰ নিৰুপমা মহন্তই। ভূপেন হাজৰিকাৰ সাংস্কৃতিক ন্যাসৰ উদ্যোগত আৰু শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ উদ্যোগত মন্ত্ৰী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত কৰা হয় সুধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী। ভূপেন হাজৰিকাৰ সাংস্কৃতিক ন্যাসৰ উদ্যোগত ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত কৰা হয় চিত্ৰাংকন ৰচনা আৰু কুইজ প্ৰতিযোগিতা। নতুন প্ৰজন্মৰ মাজত বিদ্যায়তনিক দিশেৰে সুধাকণ্ঠৰ সৃষ্টিৰাজি প্ৰচাৰ কৰাৰ চেষ্টা কৰাৰ কথা দুহাৰে ন্যাসে। শংকৰদেৱ কলাক্ষেত্ৰত ভূপেন হাজৰিকাৰ 2 ভগ্নী শ্ৰুতি পেটেল আৰু কবিতা বৰুৱাৰ উপস্থিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত। কানাডাৰ পৰা অহা ভূপেন হাজৰিকাৰ ভগ্নী শ্ৰুতি পেটেলৰ ভাৰত ৰত্নক লৈ ক্ষোভ। জীয়াই থাকোঁতে কিয় দিব নোৱাৰিলে ভাৰত ৰত্ন বুলি প্ৰশ্ন। ভাৰত ৰত্ন সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱৰ মৃত্যু তিথি উপলক্ষে এজন যুৱকৰ ব্যতিক্ৰম ৰূপত শ্ৰদ্ধাঞ্জলি জ্ঞাপন।
তিনিচুকীয়া জিলাৰ মাকুমৰ মঞ্জিত কাশ্যপে জনন্ত শিক্ষাই সোধা কথাগৰাকীৰ ছবি অংকন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে আওৰাইছে এটি যুগজয়গীত। নগাঁৱৰ বাহাকাৰী মৌজলীয়া বিদ্যালয়ৰ সোধাকণ্ঠ ভূপেন হাজৰিকাৰ মৃত্যুদিন পালন ভূপেনদাৰ গীত পৰিৱেশন কৰি শ্ৰদ্ধাঞ্জলি জনায় ছাত্ৰ ছাত্ৰীসকলে। ডক্টৰ ভূপেন হাজৰিকাৰ কৰ্মৰাজি জীয়াই ৰখাৰ স্বাৰ্থত গোলাঘাটত আয়োজন কৰা হয় স্মৃতি দিৱস। গোলাঘাট জিলা ছাত্ৰ সন্থা আৰু ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত অনুষ্ঠিত হোৱা স্মৃতি দিৱসত পোৱা পতাকা উত্তোলন, স্মৃতি তৰ্পণ, ভূপেন্দ্ৰ সংগীত পৰিৱেশন কৰা হয়। উল্লেখযোগ্য যে গোলাঘাটৰ বিশিষ্ট শিক্ষাবিদ, উদ্ভিদ বিজ্ঞানী, লোক সংস্কৃতিৰ সাধক ডক্টৰ পদ্মেশ্বৰ গগৈক ডক্টৰ ভূপেন হাজৰিকা সংহতি বঁটা প্ৰদান কৰা হয়। সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি দিৱসৰ লগত সংগতি ৰাখি নিশালৈ এখন মহাপুৰুষীয়া নাট প্ৰদৰ্শনৰো ব্যৱস্থা কৰা হয়। খবৰ আৰু আছে দ্ৰুত সংবাদত লৈছো এটি বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। প্ৰশ্ন উত্থাপন হয় কিমান সুৰক্ষিত। বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হোঁ মে, শহৰ সে গাঁও তক সৰকো কা মোহতাজ হোঁ মে, আ ৰহা হোঁ মে অসম কে সৰকো পৰ, কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হোঁ মে। কমিং সোন কুমাৰ ইঞ্জিনিয়াৰিং, উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। চিৰাঙৰ বিজনীৰ সোধাকণ্ঠৰ দ্বাদশ সংখ্যক মৃত্যুবাৰ্ষিকী উদযাপন, বিজনীৰ সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত মৃত্যুবাৰ্ষিকী উদযাপন, দিনজোৰাকৈ পালন কৰা হয় সোধাকণ্ঠৰ মৃত্যুবাৰ্ষিকী। মৰিগাঁও জিলা আয়ুক্ত দেৱাশিষ শৰ্মাই গালে সোধাকণ্ঠৰ কালৰ জয়গীত, মানুহে মানুহৰ বাবে আয়ুক্তগৰাকীৰ লগতে গুণগুণালে উপস্থিত ৰাইজেও। নগাঁও কাগজ কলৰ আৱাসিক এলেকাত সোধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী উদযাপন। চিলাপথাৰ যুৱ ছাত্ৰ পৰিষদৰ সোধাকণ্ঠ ভূপেন হাজৰিকা স্মৃতি দিৱস পালন, জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সৌজন্যত স্মৃতি দিৱস পালন, চিলাপথাৰ মাজগাঁও ৰাস মন্দিৰৰ প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰ উদযাপন, সোধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী। অৰুণাচলৰ বলুং গাঁৱত সোধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী পালন, সোধাকণ্ঠৰ স্মৃতি বিজড়িত হৈ থকা গাঁওখনত স্মৰণ কৰিলে অৰুণাচলবাসীয়ে। প্ৰাক্তন বিধায়ক গৌৰা পেৰ্টিঙৰ বাসগৃহত অনুষ্ঠিত হয় মৃত্যুবাৰ্ষিকী। গৌৰা পেৰ্টিন ডক্টৰ ভূপেন হাজৰিকাৰ একালৰ বাল্যবন্ধু। গুৱাহাটীৰ লখৰা খেলপথাৰত জাগ্ৰত যুৱ সমাজৰ উদ্যোগত সোধাকণ্ঠক স্মৰণ, ভূপেন হাজৰিকাৰ দ্বাদশ মৃত্যুবাৰ্ষিকী উদযাপন কৰা হয় দিনজোৰা কাৰ্যসূচীৰে। অনুষ্ঠানত উপস্থিত থাকে অভিনেত্ৰী তথা বিজেপি নেত্ৰী আঙ্গুৰ লগতে। লখিমপুৰৰ ভোগপুৰত সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ আৱক্ষ মূৰ্তি উন্মোচন, বিহপুৰীয়া সমষ্টিৰ ভোগপুৰত জয়া মহিলা সমিতিৰ উদ্যোগত দিনজোৰা কাৰ্যসূচী পালন কৰা হয় স্মৃতি দিৱস। আৱক্ষ মূৰ্তি উন্মোচন কৰে অনাতাঁৰ শিল্পী গিৰীন্দ্ৰ নাথ খালৈয়ে। মংগলদৈ ডক্টৰ ভূপেন হাজৰিকা উদ্যানৰ পৰা আৰম্ভ কৰা হয় প্ৰভাত ফেৰীৰে সোধাকণ্ঠলৈ শ্ৰদ্ধাঞ্জলি। ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি, ইউথ ক্লাব, সাংস্কৃতিক মহাসভা আৰু স্বেচ্ছাসেৱী অনুষ্ঠান, মানুহে মানুহৰ বাবে যৌথ উদ্যোগত আয়োজন কৰা হয় স্মৃতি দিৱস। শিৱসাগৰতো শিল্পী সমাজৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে সোঁৱৰিছে ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাক। শিৱসাগৰ চহৰৰ দৌলমুখ চাৰিআলিত পুৱাই ডক্টৰ ভূপেন হাজৰিকাৰ আৱক্ষ মূৰ্তিত মন্ত্ৰী প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে গায়ক প্লাৱন ভূঞাই। যোৰহাট জিলাৰ চেলেংঘাট মাজুনগয়া গাঁৱৰ হেমন্তকান্ত গগৈ আজি বহুতৰ বাবে অপৰিচিত হলেও ব্যক্তিজনৰ আছে সুকীয়া পৰিচয়। সেই ব্যক্তিজনৰ বাহিৰ মাতত এসময়ত প্ৰাণ পাইছিল সোধাকণ্ঠৰ বহুকেইটা কালজয়গীতে। কলকাতাৰ ভাইবেশ্বন ষ্টুডিঅ'ৰ পৰা অসমৰ অৰঙে দৰঙে মঞ্চই মঞ্চ সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সৈতে বাঁহী পেঁপা সংগত কৰিছিল হেমকান্ত গগৈয়ে। লুইচৰ পৰা টেমছলৈকে সোধাকণ্ঠৰ বৰ্ণিল সাংগীতিক যাত্ৰাৰ সাক্ষী আছিল হেমকান্ত গগৈৰ হেঁপাহৰ সুৰীয়া বাঁহীটো। আমাৰ এই ল'ৰা ছোৱালী হাতে কামে লাগি গ'লে মিয়াই নোখোৱাকৈ মৰিব, শৰাইঘাটৰ যুদ্ধ হ'ব কিন্তু হেংদাঙেৰে নহয়, এইবাৰ যুদ্ধ হ'ব কৰ্মসংস্থাপনৰ যোগেদি। আজবোলে গুৱাহাটী কবৰস্থান হ'ব বুলি কৰা মন্তব্যৰ ঢেকীয়াজুলিৰ এই প্ৰতিক্ৰিয়া মন্ত্ৰী অশোক সিংঘালৰ। 39 নং জলেশ্বৰ বিধানসভা সমষ্টিৰ বিধায়ক আফতাব উদ্দিন মোল্লাৰ বিতৰ্কিত মন্তব্যৰ পিছতেই মাজুলীৰ আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ চন্দ্ৰ দেৱ গোস্বামীৰ প্ৰতিক্ৰিয়া, সকলো বেআইনী কাম মিয়াসকলেহে কৰে, মোল্লাক অন্ধ নেকি বুলি প্ৰশ্ন কৰে সত্ৰাধিকাৰগৰাকীয়ে। বিজেপি আনুষ্ঠানিকতাহে কৰিছে, আন্তৰিকতা নাই, কিমান আন্তৰিকতা আছে আজিৰ সভাখন চালেই গম পাব। বিজেপি চৰকাৰ দিনদয়ালত বাঢ়ি আছে, চৰকাৰক এই সমালোচনা ভূপেন বৰাৰ। আজি মহাপুৰুষৰ ঠাইত আহি নৰাধমৰ কথা ক'বলগীয়া হৈছে, ৰাজ্যত এজনেই নৰাধম আছে, বদৰুদ্দিন আজমলক নৰাধম আখ্যা ভূপেন বৰাৰ। ন্যূনতম শিষ্টাচাৰ কোনো নাই আজমলৰ, শিষ্টাচাৰহীন নৰাধম ইণ্ডিয়া মহাজোঁটত সোমাবই নোৱাৰে। তেজপুৰত হাজাৰ হাজাৰ দৰ্শকৰ উপস্থিতিত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান, তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰত জুবিনৰ সংগীতানুষ্ঠান, এক সাংস্কৃতিক কাৰ্যসূচীত ইটোক চাক সিটোকৈ জনপ্ৰিয় গীতেৰে শ্ৰোতা দৰ্শকক মোহাচন কৰি ৰাখিলে জুবিন গাৰ্গে।
তেজপুর মোর প্রিয় ঠাই কেহে ইয়াতে কাঞ্চনজঙ্ঘার শুটিং করা বলে উল্লেখ করেছে শিল্পী জুবিন গার্গে তেওঁৰ লগতে গীত পরিবেশন করবলৈ অহা চাৰি গৰাকীকৈ যুৱতী শিল্পীৰে পরিবেশন করে গীত অনুষ্ঠানৰ শেষত গিয়ালি পরিবেশন কৰি কিছু আবেগিকো হৈ পৰে জুবিন গার্গ মহাৰুহে পাথৰ কৰি সচল দেহাল থানাত আয়োজন করা হয় 28 সংখ্যক কার্বি বাংখে আসেম প্রতিষ্ঠা দিবস পূব গুৱাহাটী কার্বি বাংখে আসেমর উদ্যোগত আর মহানগর কার্বি রাইজর সহযোগত অনুষ্ঠিত করা হয় প্রতিষ্ঠা দিবস উলিয়া হয় সাংস্কৃতিক শোভাযাত্রা বাক্সার বড়মাত বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারী উপস্থিত থাকে জাগরণ নামের এক বেসরকারী সংস্থার উদ্যোগত অনুষ্ঠিত সভা সরকারি আসনি সমূহ সন্দর্ভত একাংশ লোক গাঁওয়ার লোক আজিও জ্ঞাত নহয় তেওঁলোকক সজাগ করার উদ্দেশ্যে গঠন করা হয় জাগরণ এন জি ও বিষাক্ত ফেটি হিচাপে দংশন করে এজন সর্প বন্ধু তিন বছর বিভিন্ন সর্পর উপর অধ্যয়ন করে সর্প উদ্ধার করা মহানগরী আজারার সর্প বন্ধু অভিমেধিক দংশন নিজের সাহস আর চিকিৎসকর তৎপরতা চব্বিশটাক এন্ট্রি ভেনাম প্রদান করে প্রাণ রক্ষা পালে অভিমেধিয়ে শিক্ষক কর্মচারী সকলের সুখবর কলিয়াবর শিলঘাটত স্বাস্থ্যমন্ত্রী কৃষক মহন্তই নগাঁও জেলা মাধ্যমিক শিক্ষক আর কর্মচারী সন্থার 48 সংখ্যক দ্বিবার্ষিক অধিবেশনত অংশগ্রহণ করে লোকসলক আরোগ্য যোজনার অধীনত সীমাহীন স্বাস্থ্য বীমা যোজনার সামরি লওয়ার কথা ঘোষণা করে বসুন্ধরা 2.0 জড়িয়ে সাম্প্রদায়িক ভিত্তিত পাত্তা দিয়ার অভিযোগ সরকার একাংশ লোকক কেবল সাম্প্রদায়িক ভিত্তিত পাত্তা দিছে আর এই অভিযোগ আনিছে বিধায়ক আব্দুল রশিদ মন্ডলে কিভাবে ভূমি উপদেষ্টা সমিতির সভা ত্যাগ করলে মন্ডলে উল্লেখযোগ্য যে বসুন্ধরা 2.0 অধীনত অষ্টমবারের অনুষ্ঠিত হল সভা ধর্মীয় সংখ্যালঘু হিতাধিকারীর নাম তালিকা সন্নিবিষ্ট নকরার অভিযোগ সরকারে মুসলমানসকলক ভূমির অধিকারের বঞ্চিত করব বিচাৰিছে এই মন্তব্য বিধায়ক আব্দুল রশিদ মন্ডল ডিমা হাসার স্বায়ত্তশাসিত পরিষদের সাধারণ নির্বাচনের প্রস্তুতি কংগ্রেস দলে ডিমা হাসত গঠন করলে নির্বাচনী কমিটি কংগ্রেসের কার্যকরী সভাপতি কমলাক্ষ দেবপুরকাশক চেয়ারম্যানের দায়িত্ব সদস্য হিসাবে আছে বহুকেইজন নেতা রঙিয়াত কংগ্রেসের অটুট বন্ধন কার্যসূচী কামরূপ জেলা কংগ্রেস কমিটির উদ্যোগত অনুষ্ঠিত হল এই অনুষ্ঠান অসম প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন কুমার বরার উপস্থিত বিশাল জনসভাত এ পি এস সি মুখ্যমন্ত্রীর পরিয়ালের লোক জড়িত থাকার অভিযোগ ভূপেন বরা ডিব্রুগড় নাহরকটুকির মুক্ত বিচরণ নাহরকটিয়া মহারাণ পথত মুক্ত বিচরণ নাহরকটুকির লেঙেরিজান চাহ বাগিচার মাজেরে যাওয়া পথত মুক্ত বিচরণ চারিটাক নাহরকটুকির মুক্ত বিচরণ নিশা পথরে যাত রাইজর মাজত আতঙ্ক এতিয়া ফলর বতর বিভিন্ন প্রকার ফল বজারত এতিয়া উভয়নদী গোয়ালপাড়া জেলার ফুলমারীত মহিলায় বিক্রি করা এখন কমলার বজার এই কমলা সমূহ গোয়ালপাড়া জেলার মেঘালয় সীমান্তর আনি শারী শারীক দোকান পাতি বিক্রি করে মহিলাসকলে সমাগত পোহর উৎসব দীপাবলী রাজ্যজুড়ি আলোকর উৎসব দীপাবলীক লো ব্যাপক প্রস্তুতি দীপাবলীর সন্ধ্যা পোহর উজ্জ্বলায় তুলবলে প্রতিজন লোকে চলাইছে প্রস্তুতি বজার নানা রঙী লাইটর উভয়নদী হয়ে পড়ছে ঢেকিয়াজুলির নগর বিপণী সমূহ নানা রঙী দেখি লাইটেরে ভরি পড়ছে খাকি পোশাকৰ মাজতো লুকাই থাকে বহু প্ৰতিভা তেনে এক প্ৰতিভা থকা আৰক্ষী বিষয়া হল প্ৰীতম দাস জালুকবাৰী আৰক্ষী চকীত কৰ্মৰত দাসে ব্যস্ততাপূৰ্ণ জীৱনৰ মাজতে লিখি আহিছে এশৰো অধিক কবিতা ইতিমধ্যে প্ৰকাশ কৰি উলিয়াইছে কোনোবা যদি আহিলহেঁতেন নামৰ কাব্যগ্ৰন্থ হাতী মানুহৰ সংঘাতে চূড়ান্ত ৰূপ ধাৰণ কৰিছে গোৱালপাৰা জিলাত মৃত্যুমুখত পৰিছে হাতী হাতীৰ আক্ৰমণত অকাল মৃত্যু সাৱটিছে বহুকেইজন ব্যক্তিয়েও তেনে সময়তে একাংশ জে চি বিৰে হাতী খেদাৰ ভয়ংকৰ দৃশ্য কেমেৰাত বন্দী হৈছে গোলাঘাট জেলার মরঙী মৌজার ভয়াবহ রূপ লৈছে হাতী মানুষের সংঘাতে এফালের খাই নিঃশেষ করেছে খালি ধানের খেতে পথার মূরে কপালে হাতিবলগা হয়েছে কৃষকসকলে মরঙীর কৃষকে এটা প্রায় এড়ি দিছে ধানের খেতে বাক্সার বনরে হাতির জাকর মনোমোহা দৃশ্য এজাক বনরে হাতির দৃষ্টিনন্দন দৃশ্য আকর্ষিত করেছে প্রকৃতিবাদী অসমবঙ্গ সীমান্তবর্তী শ্রীরামপুরত রাজ্য সরকারের স্বাস্থ্য বিভাগে স্থাপন করা চিকিৎসালয়খন আজিও মুকলি নহল নির্মাণ সম্পূর্ণ হওয়ার পিছতো মুকলি নকরাত সম্প্রতি ধ্বংস হওয়ার উপক্রম হয়েছে পিঁয়াজৰ অভাৱনীয় মূল্য বৃদ্ধিয়ে কন্দুৱাইছে সৰ্বসাধাৰণক ইয়াৰ পিছতো কুম্ভকৰণৰ নিদ্ৰাত কামৰূপ খাদ্য অসামৰিক যোগান বিভাগ পিঁয়াজৰ মূল্য বৃদ্ধিৰ কথা গমকে নাপায় কামৰূপৰ খাদ্য অসামৰিক যোগান বিভাগৰ বিষয়া বীৰিণ চি ৰতৰ এগৰাকী শিল্পীয়ে অন্য এগৰাকী শিল্পীলৈ দেখুৱালে মহানুভৱতা নলবাৰীৰ জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণী বিষয়াই দেখুৱালে মহানুভৱতা বঁটাৰ সৈতে লাভ কৰা 25,000 টকাৰ 10,000 টকা প্ৰদান কৰিলে পুতলা অঞ্চলৰ লোকশিল্পী গোবিন্দ তালুকদাৰক ভারতীয় নৌসেনা বাহিনীর যোগদান করব কলিয়াবর অঙ্কিতা দেবীয়ে জখলাবন্ধার সেন্ট রবার্ট স্কুলের হাইস্কুল শিক্ষান্ত পরীক্ষার শিক্ষার্থী উত্তীর্ণ হয়েছিল অঙ্কিতা খেল মহারণের রণসিংহা বাজিছে এবার গুয়াহাটী আইআইটিত খেলেরে জগৎ জিনার সংকল্পর অঙ্কিতার হল আইআইটির শিক্ষার্থী কোকরাঝড়ের টারং নদীতে সমূহীয়া মৎস্য শিকার জাকৈ খালৈ জাল জুলুকি লৈ মাছ ধরা নামি পড়ছে শতাধিক পুরুষ মহিলা গহপুরের মীনমহলক লৈ তীব্র প্রতিক্রিয়া প্রকাশ করেছে অনুসূচিত জাতি ছাত্র সন্থার বিশ্বনাথ জিলা সমিতিয়ে গমিডি কৈবর্ত কুয়া ফিশারি সোসাইটিয়ে মীনমহলের নিবিদা লাভ করে সরকারি রেভিনিউ জমা দিয়ার পিছতো আজি পর্যন্ত মহলটো চমজাই নিদিয়ার প্রতিক্রিয়া হোজার মূলঝরাত মৌডঙ্গা মাদ্রাসার 75 সংখ্যক বর্ষপূর্তির আয়োজন স্বাধীনতার পূর্বে স্থাপন হওয়া মাদ্রাসাখনের 75 সংখ্যক বর্ষপূর্তি উপলক্ষে বর্ণাঢ্য অনুষ্ঠানের আয়োজন
Kulipur Deobre Jila Hangbadik, Ukomonso got Hankrahoi, Homer Bikisto Lekok, Haiti, Hangbadik Kokolo, Mukuli Horizon Krahoi. Kulipur Hatimura, Rahoputra Parot, Ekalak, Hunuman Salisa Path, Rahoputra Aratana, Nusan Aizan Krahose, near Kajaposite. Jesbro Konogota, Homer Hospital, Utharazal, Ozogor, Hospital Connor, Jurikal and Kokot, Utharkrahoi, Ozogordal. Guwahati Cotton Disabidal, Doctor T. Au Indoor Stadium of Punogote Solicitor Rajik Karate. Akadok Uka Rajik Youth Karate Championship 2023 Lui, T. Au Indoor Stadium of Sum Corporate. Hundred Sponsor Grastio Kria Protozuita of Homer Kilu Hopolota, Lawn Ball Protozuita, La Korea Furapora. Germany Hamburg, Biman Bondor, Sansolo Kotana, Biman Bondor, Hontrapari Gulisan, Honibrani Kajan Luke, Sand Point Bangi, Gari Fote, Probe Corsel Terminal, Vano. Okay, Jonamote Garibitor Assel to Tiko, he could take Ponabonik or Honka, not an episode of Batilkra Hose Biman Keva. Nepal of Hunger Bubu Compound, Botamanolo, Hatano, Jonami to Hose, Tinifanari Luke Hose Ahato. Kukuba Nika, Nepal of Hassoid of Hunsari Prabolo, Hunger Bubu Compound, Botamanolo, Mitu Hose, Hatano, Jonor, Ahato Hose Tinifatati Luke. Video in the host of Mazor and Bahatuas Utarovizan, Hotafankar, Bittipar from Hobbana. আহতে আহতসকলক উদ্ধাৰ কৰি হেলিকপ্টাৰৰে হস্পিটেলত ভৰ্তি কৰাৰ ব্যৱস্থা কৰিছে কেবাটাও পথ আৰু দলং ক্ষতিগ্ৰস্ত হোৱাৰ ফলত যাতায়াত ব্যৱস্থা বিঘ্নিত হৈছে আৰু ইয়াৰ লগতে দুটা সংবাদৰ বাবে বিদায় লৈছো ধন্যবাদ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল Baturia Koropon Andulon or Joriate, Tag Dul Bozai, Brick Koropon Andulon or Bebostakurahus.